এই মুহূর্তত আমি দেখো আছো নির্বাণা এপার্টমেন্টৰ পৰা আৰু ইতিমধ্যে এগৰাকী বিষয় আৰু বিষয় এগৰাকী ঘৰত অভিযান চলি আছে মই দেখো আছো এই সকল বিষয় তেখেত আছে আমি দুগৰাকী ডিএসপিক দেখিছো আমি আজি কাৰ ঘৰত অভিযান চলিলে আপোনালোকৰ এই বাইদেউ গবাই আইও আইও তেখেত আপোনালোকৰ কি কি থিং আজি অভিযান চলিছে কাৰ ঘৰত এইটো এই আইও হ'ব আইও হ'ব কথাটো কাৰ ঘৰত আজি ঘৰখন কাৰ ইন্টাৰেষ্ট কৰি যায় ইন্টাৰেষ্ট কলিতা 02/04 কেছটো সন্দৰ্ভত তেখেতসকলে তদন্ত কৰিছে ইন্দ্ৰেশ্বৰ কলিতা আৰু ইতিমধ্যে আমি দেখুৱাইছোঁ এইটো আৰক্ষীৰ দল আজি ইয়াত যিখিনি তেওঁ ঘৰৰ সম্পত্তি সেই সম্পত্তিসমূহৰ ওপৰত ইতিমধ্যে তেওঁলোকে তদন্ত কৰিছে মূল্যায়ন কৰিছে আৰু এই দুখন গাড়ী লৈ তেখেতসকল ইতিমধ্যে মুখ্যমন্ত্ৰী বিশেষ তদাৰকী শাখাৰ পৰা দলটো আহিছে আৰু তেওঁলোকে তদন্ত কৰিছে সেই তদন্তৰ কিছু তথ্য আমি দেখুৱাইছোঁ পুৱা প্ৰায় 7 বজাৰ পৰা ইয়াত অভিযান চলিছে আৰু এই অভিযান কালচোৱাত ইতিমধ্যে তেওঁলোকে ঘৰখনৰ প্ৰতিটো সম্পত্তিয়েই এই তেওঁলোকে তন্ন তন্নকৈ কৰিছে আৰু বহু তথ্য সম্পত্তিৰ যি তথ্য সেই সম্পত্তিৰ তথ্য সন্দৰ্ভত তেওঁলোকে আজি অভিযান চলাবলৈ ইয়ালৈ আহিছিল আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ দলটো ইয়াৰ পৰা ওলাই গৈছে তেওঁলোকৰ ঘৰুৱা যিখিনি সম্পত্তি সেই সম্পত্তিখিনিৰ আজি ইয়াত ইভালুৱেশ্যন হৈছে এই গাড়ীখন তেওঁলোকৰ ব্যক্তিগত গাড়ী এখন AS01FP8308 নম্বৰৰ এখন গাড়ী তাৰ সমান্তৰালকৈ আন এখন গাড়ীও তেওঁলোকৰ ইয়াত আজি ইভালুৱেশ্যন কৰা হৈছে এই মুহূৰ্তত দেখুৱাইছোঁ AS01EG8030 এই যিখন গাড়ী এই গাড়ীখনৰ লগতে ইতিমধ্যে দেখা পোৱা গৈছে তেওঁলোকে অন্যান্য ঘৰখনত থকা যিখিনি সামগ্ৰী সেই প্ৰতিটো সামগ্ৰী তেওঁলোকে তন্ন তন্নকৈ পৰীক্ষা কৰিছে এটা বিশাল দল প্ৰায় 15-20জনীয়া এটা দল আহিছে আৰু দলটোৱে আজি সেই অভিযান চলাইছিল পুৱা 7 বজাৰ পৰা ইয়াত অভিযান চলি আছে আৰু এই অভিযানৰ কালচোৱাত তেওঁলোকে বিষয়াগৰাকীক লগত লৈ বিষয়াগৰাকীৰ ঘৰত বিভিন্ন তেওঁলোকৰ যি সম্পত্তিৰ তালিকা সেই সম্পত্তিৰ তালিকা ইতিমধ্যে প্ৰায় 300%তকৈও অধিক সম্পত্তিৰ দীঘলীয়া তালিকা তেওঁলোকে লাভ কৰিছিল আৰু সেই তালিকাসমূহ লাভ কৰা সম্পত্তিসমূহৰ যি মূল্য সেই মূল্যায়ন কৰিবৰ বাবে আচলতে তেওঁলোকে ইয়াত আজি আহিছিল আৰু দীঘলীয়া যি সম্পত্তিৰ তালিকা সেই সম্পত্তিৰ তালিকাৰ ওপৰত ভিত্তি কৰি তেওঁ আৰু ক'ৰবাত কিবা সম্পত্তি আছে নেকি সেই সম্পৰ্কত তেওঁলোকে আজি এই অভিযান চলাবলৈ আহিছিল এই নির্ভানা টাৱাৰ আৰু নির্ভানা টাৱাৰৰ তেওঁলোকে পুৱা 7 বজাৰ পৰা তেওঁলোকে এই অভিযান চলাইছে এই মুহূৰ্তত দেখুৱাইছোঁ ইয়াৰে চতুৰ্থ মহলাত ইতিমধ্যে বিষয়াগৰাকী থাকে তেখেতগৰাকী IAS বিষয়া আৰু এই IAS বিষয়াগৰাকী ইয়াত তেওঁ এইটো নিজা বাসগৃহ তলৰখিনি তেওঁ ভাড়া বিভিন্ন প্ৰতিষ্ঠানক ভাড়ালৈ দি থোৱা আছে আৰু একেবাৰে চতুৰ্থ মহলাত তেখেতে নিজে বাস কৰে আৰু তেওঁৰ ঘৰত এই অভিযান চলাৰ লগতে তেওঁ ঘৰত যিখিনি সামগ্ৰী আছে যিখিনি সম্পত্তি আছে সেই সম্পত্তিখিনিক আজি মূল্যায়ন কৰা হৈছে আৰু এই মূল্যায়নৰ পিছতেই ইতিমধ্যে দলটো ইয়াৰ পৰা ওলাই গৈছে পুৱা 7 বজাৰ পৰা এতিয়ালৈকে দেখা পোৱা গৈছে প্ৰায় 9 ঘণ্টা ধৰি অভিযান চলিল আৰু এই 9 ঘণ্টীয়া অভিযানৰ অন্তত ইতিমধ্যে দলটো ইয়াৰ পৰা তেওঁলোক ওলাই যাবলৈ ওলাইছে সেই দৃশ্য আমি দেখুৱাইছোঁ আৰু তেওঁ বাকী যিকেইটা স্থানত তেওঁৰ সম্পত্তি আছে সেই সম্পত্তিসমূহৰো মূল্যায়ন তেখেতসকলে কৰিব আৰু এয়া দেখা পাইছে যে ভিজিলেঞ্চে মুখ্যমন্ত্ৰী বিশেষ তদাৰকী শাখাৰ এইসকল বিষয়া আৰু তেওঁলোক পুৱাৰে পৰা ইয়াত বাহৰ পাতিছিল আৰু পুৱাৰে পৰা বাহৰ পাতি তেওঁলোকে ইয়াত এই তদন্ত অব্যাহত ৰাখিছে আৰু লগতে এটা কথা ক'ব লাগিব যে তেখেতে এগৰাকী SCS বিষয়া হৈ অসম অসামৰিক বিষয়া হিচাপে তেখেতে যোগদান কৰিছিল পৰৱৰ্তী পৰ্যায়ত পদোন্নতি লাভ কৰি বিষয়াগৰাকী লাহে লাহে তেওঁ গৈ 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 আজিৰ তাৰিখত তেওঁ নমিনেশ্যন লাভ কৰিছে যোৰহাটৰ এগৰাকী সন্তানে আৰু কিন্তু বিগত কাৰ্যকালত তেওঁৰ বিৰুদ্ধে অভিযোগ উত্থাপন হ'ল যে যিখিনি তেওঁ চাকৰি কাৰ্যক সময়ছোৱাত তেওঁ যিখিনি ধন আহৰণ কৰিছিল সেই ধনখিনি সম্পত্তি আহৰণ কৰিছিল সেই সম্পত্তিখিনি তেওঁ যিখিনি নীতিগতভাৱে আহৰণ কৰিব পাৰে তাতকৈ অধিক গতিকে তেওঁ অন্যান্য ব্যৱসায়িক উৎস নিশ্চয় দেখুৱাব কিন্তু সেই ব্যৱসায়িক উৎসৰ পৰা সেয়া সম্ভৱ হয়নে নহয় তেওঁ যিখিনি ব্যৱসায়িক উৎসক অৰ্থাৎ ইয়াতে তেওঁ কেইবাটাও মহল ভাড়ালৈ দিছে তাৰ পৰা যিখিনি দৈনিক আহৰণ হয় সেই আহৰণৰ পৰা কিমান পাৰ্চেণ্ট আহৰণ কৰিছিল এই সকলো মূল্যায়ন ইতিপূৰ্বে কৰা হৈছিল আৰু প্ৰাথমিক তদন্তকালত দেখা পোৱা গৈছিল প্ৰায় 300% তেওঁৰ ধন আয়তকৈ অধিক সম্পত্তিৰ গৰাকী হৈছিল আৰু গৰাকী হোৱাৰ বাবেই তেওঁৰ বিৰুদ্ধে ইতিমধ্যে গোচৰ ৰুজু কৰা হৈছে
02/2024 নম্বৰত যিটো মুখ্যমন্ত্ৰীৰ বিশেষ তদাৰকী শাখাত ৰুজু হোৱা গোচৰ সেই গোচৰটোৰ তদন্তৰ বাবে আজি ইয়ালৈ তেওঁলোক দলটো আহিছিল আৰু দলটোৱে এই দীৰ্ঘ সময় ধৰি তেওঁলোকে ইয়াত তদন্ত কৰাৰ অন্তত ইয়াৰ পৰা ওলাই যাবলৈ ওলাইছে এই মুহূৰ্তত আমি ইয়াত দেখুৱাইছোঁ এইটো নিৰ্মাণা টাৱাৰ তেওঁৰ নিজা বাসগৃহ আৰু এই বাসগৃহতেই আজি এই অভিযান চলিছে আৰু ইতিমধ্যে দলটো ওলাই যাবলৈ ওলাইছে আমি দেখুৱাইছোঁ দলটো নামি আহিলে দলটো সম্পূৰ্ণৰূপে তেওঁলোক সাজু ইয়াৰ পৰা নামি ওলাই যাবলৈ কিন্তু এটা কথা ক'ব লাগিব যে এই প্ৰায় 9 ঘণ্টা জোৰা তেওঁলোকৰ যিটো অভিযান সেই অভিযানৰ পিছত এতিয়া অভিযানৰ আজিৰ দিনটোৰ অভিযান ইমানতে সমাপ্ত ঘটিছে আৰু কালিলৈ হয়তো পুনৰ তেওঁৰ আন যিখিনি প্ৰতিষ্ঠান আছে গুৱাহাটীৰ বিভিন্ন স্থানত তেওঁৰ বাসগৃহ নাই যদি বিভিন্ন স্থানত ফ্লেট আছে অন্যান্য ব্যৱসায়িক প্ৰতিষ্ঠান আছে সেইসমূহ ব্যৱসায়িক প্ৰতিষ্ঠানত সেইসমূহ স্থানতো তেওঁৰ আচলতে সম্পত্তিসমূহৰ পুনৰ তন্নতন্নকৈ আচলতে ইভালুৱেশ্যন হ'ব এতিয়া যিটো কথা কোৱা হৈছে যে তেওঁ আয়তকৈ প্ৰায় 300% অধিক সম্পত্তি আছে কিন্তু সেয়া হয়তো কালিলৈ কমিব পাৰে বা কালিলৈ ইয়াতকৈ বাঢ়িব পাৰে সেইকাৰণে তন্নতন্নকৈ প্ৰতিটো সামগ্ৰীৰ মূল্যায়ন যিহেতু দেখা পোৱা গৈছিল বিগত সময়ত এজন আন এগৰাকী এছ চি এছ বিষয়া আছিল আৰু সেই সুকন্যা বৰাৰ ঘৰত যেতিয়া এনেধৰণে অভিযান চলাইছিল সেই সময়ত দেখা পোৱা গৈছিল বহু এনেধৰণৰ সম্পত্তিৰ তথ্য পোৱা গৈছিল যিসমূহ বিদেশৰ পৰা তেওঁ মগাই আনিছিল তাৰ সমান্তৰালকৈ দেখা পোৱা গৈছিল যে তেওঁৰ ঘৰত লাভ কৰিছিল প্ৰায় 90 জোৰকৈ পাটৰ কাপোৰ আৰু সেই এনেধৰণৰ প্ৰতিটো বিষয় তন্নতন্নকৈ তেওঁলোকে দলটোৱে যিহেতু চায় গতিকে সেয়েহে আজিৰ দিনটোতো তেওঁ ইয়ালৈ আহিছিল আৰু আজিৰ দিনটোত ইয়ালৈ আহি তেওঁলোকে এই গোটেই তন্নতন্নকৈ বিষয়াৰ দলটোৱে প্ৰায় 15-20 জনী এটা বিষয়াৰ দলে আহি ইয়াত অভিযান চলাইছে আৰু এই অভিযান কালত তেওঁলোকে ইয়াত সেই প্ৰতিটো বস্তু তন্নতন্নকৈ তেওঁলোকে চাব আৰু তাৰ মূল্যায়ন কৰিব আৰু এই মূল্যায়নৰ পিছত পুনৰ নিশ্চয় আন এটা স্থানতো তেওঁলোকে এই মূল্যায়নৰ কাৰ্যসূচী চলাই যাব আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।